আৰু বিশেষকৈ এটা কথা এনাউন্সমেণ্ট কৰিব বিচাৰিছোঁ আমি ডেছক্ৰিপশ্যনত এটা হোৱাটছএপ গ্ৰুপৰ লিংক আছে চ' সেই হোৱাটছএপ গ্ৰুপটোত উদিপ্ত দাও থাকিব ময়ো থাকিম ডেট আমাৰ এটা স্পেচিয়েলাইজ 1 মাহীয়া ক্ৰেছ কোৰ্চ বা যিটো CUET 2024 হ'ব গৈ আছে তাৰ কাৰণে আমাৰ স্পেচিয়েলাইজ কোৰ্চ এটা আহিব গৈ আছে এতিয়া তাৰ কাৰণে আমি 3 দিন ফ্ৰী ক্লাছ দিয়া গৈছে চ' ফ্ৰী ক্লাছটো অহা ফ্ৰাইডে ছেটাৰডে ছানডে চ' ডেটকেইটা যদি মই কওঁ 16 17 18 16 17 18 সেই 3 দিন ফেব্ৰুৱাৰী এই ফেব্ৰুৱাৰী মাহত সেই 3 দিন আমি ফ্ৰী ক্লাছ দিয়া যাব তো যিসকল ইণ্টাৰেষ্টেড ষ্টুডেণ্ট আছে তো তোমালোকে গ্ৰুপটো জইন হৈ লোৱা আমাৰ গ্ৰুপৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে আৰু কোনোবাই যদি CUET নিদিওঁ বুলি ভাবিছা তেওঁ তোমালোকে জইন হোৱা কাৰণ আমাৰ তাতে বস্তু বহুতখিনি তোমালোকক হেল্প কৰিবলৈ লাইফ চায়েন্স হওক জুলজি হওক বটানী হওক গোটেই এই ডমেইনকেইটাৰ তোমালোকক বস্তুখিনি দিয়া যাব আৰু উইথ ডেট আমাৰ যিটো CUET স্পেচিয়েলাইজ ক্ৰেছ কোৰ্চ আহিব সেই ক্ৰেছ কোৰ্চটোত আমাৰ ৰেকৰ্ডিং ভিডিঅ' লাইভ ক্লাছ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন আৰু প্লাছ মক টেষ্ট পেপাৰ থাকিব চ' তোমালোকে সেই কোৰ্চটোতো জইন হ'ব পাৰিবা আৰু কোৰ্চটোৰ ফিজটো একদম মিনিমাম আমি ৰাখিব চেষ্টা কৰিম আমাৰ কিছু টেকনিকেল খৰচা হয় চ' সেই বস্তুখিনি আমি যিমানখিনি আমাৰ হয় তাৰ মানে মিনিমাম আমি ৰাখিব চেষ্টা কৰিম আৰু কোৰ্চ ডেফিনেটলি আচলতে মই প্ৰাচুৰ্যক এইটো ক্ষেত্ৰতো থেংক ইউ জনাইছোঁ আৰু প্ৰাচুৰ্যই মই কৈছোঁৱেই যে তেওঁ নিজৰ এপ আছে এপৰ থ্ৰুৱেদি তেওঁ JNV ষ্টুডেণ্টছক প্ৰিপেয়াৰ কৰে এণ্ট্ৰেঞ্চৰ পৰীক্ষাৰ কাৰণে আৰু প্লাছ আমি লাষ্ট ইয়াৰ BEd কোৰ্চৰো লঞ্চ কৰিছে আৰু ভাল তাত ৰিজাল্ট পাইছে ভাল ৰেছপন্স এটা পাইছে চ' ঠিক তেনেধৰণে মোক যেতিয়া প্ৰাচুৰ্যই ক'লে যে আমি লাইফ চায়েন্সৰ এনেকুৱা কিবা এটা কৰিব বিচাৰিছোঁ চ' মই অলপ সময় দিবলৈ অসুবিধা হৈ আছিলে মই আচলতে আমি যোৱাবাৰে ভাবিছিলোঁ একচুৱেলি মই কৈ হয় মানে খালি যোৱাবাৰ নহ'লগৈ আমাৰ হয় যোৱাবাৰ নহ'লগৈ অকণমান সময়বিলাকো মিলাবলৈ দিগদাৰ হয় মোৰ এইফালে PhD কাম চলি আছে এখন কলেজত গেষ্ট ফেকাল্টি বুলি আছোঁ সেইটো কাৰণে মিলাবলৈ দিগদাৰ হয় তাৰ মাজতে ক'ৰবাত খাবিয়াস এটাও আছিল এনেকৈ পঢ়োৱাৰ মাতাৰ কাৰণে মই অপৰচুনিটিটো আচলতে এৰিব বিচৰা নাছিলোঁ সেইটো কাৰণে এই 20 দিন 25 দিনৰ আমাৰ যিটো টাইম লেফ্ট আছে খুব প্ৰিচাইজলি আমি পঢ়িম প্ৰথম 3 দিনৰ কাৰণে আহি পিনে চালেই হ'ল যে এইজন ছাৰে বা এইজন টিচাৰে কেনেকুৱা পঢ়াইছে আৰু টিউনিং যদি হৈ যায় ষ্টুডেণ্ট টিচাৰ যদি টিউনিংটো হৈ যায় তেতিয়া কেৰি অন কৰিব পৰা যাব আৰু ফিজটো একেবাৰে বিয়াৰ মিনিমেল হ'ব মানে আৰু যিসকলে CUET নিদিম বুলি ভাবি আছা তো তোমালোকেও কোনোবাই যদি গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় কটন বা আদাৰ ষ্টেট ইউনিভাৰ্চিটি সকলৰ প্ৰিপেৰেশ্যন কৰি আছা তো তোমালোকেও জইন হোৱা এই ফ্ৰী ক্লাছ এদিন গ'ল আৰু 2 দিন বাকী আছে এতিয়া তো তোমালোকে গম পাবা যে কি হিচাপত আমাৰ ক্লাছসমূহ হ'ব আগন্তুক দিনলৈ আৰু এতিয়া আমাৰ ষ্টেট ইউনিভাৰ্চিটিছৰ কাৰণেও আমাৰ ক্লাছ আহিব গৈ আছে বৰ্তমান তো তোমালোকেও জইন কৰিব পাৰিবা ঠিক আছে আৰু তোমালোকৰ ষ্টেট ইউনিভাৰ্চিটিছৰ পৰীক্ষাসমূহ যদি মই কওঁ গুৱাহাটী ডিব্ৰুগড় কটন বা আদাৰ ষ্টেট ইউনিভাৰ্চিটিছ তো তোমাৰ জুলাই মাহত হ'ব তো জুলাই এতিয়া ফাৰ্ষ্ট উইকমানত আমি যদি ধৰোঁ তেতিয়াহ'লে তোমালোকৰ এতিয়া আমাৰ ক্লাছৰ ছেশ্যনসমূহ এতিয়াৰ পৰা আৰম্ভ হৈ যাব মাৰ্চ এপ্ৰিল মে জুন ঠিক আছে 4 মাহ তোমালোকৰ হাতত আছে 4 মাহ খুব ভালকৈ এটা প্ৰিপেৰেশ্যন কৰিলে ধুনীয়াকৈ নিশ্চয় তোমালোকে এণ্ট্ৰেঞ্চটো ক্ৰেক কৰিব পাৰিবা আৰু আমাৰ মেণ্টৰ উদিপ্ত ছাৰ আছেই তো উদিপ্ত ছাৰে তোমালোকৰ বস্তুখিনি ভালকৈ ইটছ এণ্ড এভৰিথিং গাইড কৰিব তোমালোকক আৰু বস্তুখিনি তোমালোকৰ ৰেকৰ্ডিং পাবা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ পাবা তাৰপিছত লাইভ ক্লাছ ৰেকৰ্ডিং পাই যাবা আৰু মক টেষ্ট পেপাৰ পাবা তোমালোকে ষ্টাডি মেটেৰিয়েল পাবা তো ইটছ এণ্ড এভৰিথিং তোমালোকক গোটেইখিনি গাইড কৰা যাব আৰু আশা কৰিছোঁ তোমালোকে যাতে ফ্ৰী ক্লাছটোত জইন কৰা আৰু প্লাছ তোমালোকে আমাৰ লাইভ ছেশ্যন যেতিয়া মানে অনলাইন কোৰ্চ যেতিয়া আহিব তেতিয়া তোমালোকক গোটেইখিনি নটিফিকেশ্যন পাই যাবা মোৰ ইউটিউব চেনেলটো পাবা আৰু প্লাছ আমাৰ হোৱাটছএপ গ্ৰুপটোতো পাবা আৰু কোনোবাই যদি তোমালোকে জুলজি বটানী ছাবজেক্টৰ বাহিৰে বেলেগ ছাবজেক্টৰ কাৰণে চাই আছা মেথছ ফিজিক্স কেমেষ্ট্ৰি হিষ্ট্ৰী ইংলিছ বা বেলেগ ছাবজেক্টৰ কাৰণে তো তোমালোকে যিমানখিনি পাৰোঁ মই লিংকখিনি ডেছক্ৰিপশ্যনত দিয়া আছে এক্সাম প্ৰিপেৰেশ্যন লিংক তো তাতো তোমালোকে জইন হৈ পেলাই থাকিব পাৰিবা আৰু তাতো মই বহুতখিনি ইনফৰমেশ্যন তোমালোকৰ লগত শ্বেয়াৰ কৰি দিয়া যাব এণ্ড ইটছ এণ্ড এভৰিথিং তোমালোকে তাতে পাবা এণ্ড থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে